আমার অতিরিক্ত হিসাবে তেখেতৰ আৰু আমাৰ হোজাই ডিষ্ট্ৰিক্টত আৰু জনা শুনা মানুহ আছে, তেখেত ক'বলৈতো বহুত জনে হোজাই ডিষ্ট্ৰিক্টত মামা এটা গান গাব বুলি তেখেতক আমন্ত্ৰণ কৰা নাই, মই নিমন্ত্ৰণ কৰিছো। তেখেতক মই আজি এখা ৰাইজৰ ওচৰত এখা শুনাব বুলি মই আমন্ত্ৰণ কৰিছো। আপোনালোকৰ মাজতেই আছে, মই এটা গীত গাইছো, আপোনালোকে হয়তো ভুল ভান্তি হলে ক্ষমা কৰি দেন। হেল্ল' ঠিক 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 হ'ল হ'ল হয় ভগিন হয় ভগিন হয় ভগিন তই এইখিনি তই এইখিনি লেনা এইখিনি লেনা মোবাইলত ফটো ৰাখিছো, দীঘলীয়া কবিতা লিখিছো, মই দেউতাই নিদিলে সাগৰৰ মাজতে নদীখন বৈ আছে, কেনে পটুকাৰে মৰি যাওঁ মৰি যাওঁ লাগে জান, মৰি যাওঁ মৰি যাওঁ লাগে। হ'লো চিন্তা নাই, ঐ কিমান থাকিম বৰলা ভাত খাই, ইকানে কি কানে মই যে শুনিছো তোৰ বোলে কোন কালি দুজনী, ঐ সৰুজনী বগে নুকনি, ঐ নিদিবি তই বিধি পঠালি, ৰৌ ভকুৱা বৰালি নহ'লে চিতলেদি কিমান খাও খাবি গৈ তাত, পহুৰৰ ঘৰলৈ কবিছে গা। আমার নয়ন কে এইখন আধুনিয়ার দে মধুর পদে ঐতিময় ভাষা কেউ বনানি সমন্বয়ের কে। উঠাই আছে মা